क्या है? जीके। जीके आलिया को ढूंढने आए? अरे नहीं, जनरल नॉलेज वाला जीके नहीं, हम पीके का दादा जीके हूँ। देखो अन्यतम ग्लैमरपूर्ण अनुष्ठान फिल्म फेयर अवार्ड और डिस्ट्रॉयर मुंबई स्थित आलोचनी फिल्म फेयर प्रति बसरे आयोजन करे फिल्म फेयर अवार्ड। हेलो करण सर, हाय कपिल, यू आर द फनीएस्ट मैन इन द कंट्री, थैंक यू वेरी मच। देखर अन्यतम अनुष्ठान एया आनकी विदेशतो माझे माझे अनुष्ठित होय फिल्म फेयर अवार्ड। कपिल वैसे मेरे बारे में क्या बोल रहे थे तुम? अरे आई लाइक योर हेयर स्टाइल साजिद। फिल्म फेयर अवार्डर पूर्व कईटाम दृश्य अपनी आपको देखा विचार। तुम्हारा डैड डेविड धवन। कंगना ने लिखा है थैंक यू आर वेरी स्वीट। कंगना ने इधर लिखा, उधर देख के क्या पढ़ रही हूँ? ओह शिट, तो कमीना, ओह सॉरी सॉरी, ओह सॉरी सॉरी। बॉलीवुडर प्राय सकल नामी दामी तारका उपस्थित थके फिल्म फेयर अवार्ड अनुष्ठान, किंतु एबार होमबाखिर बाबे खूब खबर। क्या कह रहे थे आप? हाँ जी, मैंने तो सुना है कि पूरी फिल्म इंडस्ट्री में मदो का राज है। अरे मैं भी तो अखमर आर्थिक अवस्था जथेष्ट उन्नत नहो पारे, राज्यर जनसाधारण जथेष्ट आर्थिक संकटर माजत कथाबो पारे, तथापि राज्यबासीर बाबे खु खबर एबार होयतो अखमबासी सचक्ष देखिब अमिताभ बच्चन, शाहरुख खान, सलमान खान, आमिर खानके धरि बॉलीवुडर अन्यान्य तारका। फिल्म फेयर अवार्ड एबार गुवाहाटीत अनुष्ठित होवाटो चूड़ान्त, राज्य सरकारे व्यापक हारत पुजिर आबंटन जनाय आयोजन करिब फिल्म फेयर अवार्ड। प्रथमबारर बाबे बीजेपी सरकार आमूलत अखमत अनुष्ठित हब ग्लैमरपूर्ण अनुष्ठान। फिल्म फेयर अवार्ड अनुष्ठित करिबर बाबे उद्योक्ता सकले अखम सरकारर सते जोगाजोग करिसिल। অসম সরকারৰ আর্থিক সাহায্যৰ জৰিয়তে অসমত এবাৰ ফিল্ম ফেয়াৰ এৱাৰ্ড অনুষ্ঠিত কৰিব বিচাৰিছিল মুম্বাইৰ প্ৰতিষ্ঠানটোৱে। এতিয়া দেশৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো পঞ্চতাৰকাযুক্ত যথেষ্ট হোটেল আছে, সেয়েহে বলিউডৰ তাৰকাক ৰাখিবলৈ গুৱাহাটীত এতিয়া স্থানৰ অভাৱ নাই। সেয়েহে উদ্যোক্তাসকলে ৰাজ্য চৰকাৰৰ সৈতে যোগাযোগ কৰিছিল স্পঞ্চৰশ্বিপ বিচাৰি, আৰু এই স্পঞ্চৰশ্বিপৰ বিনিময়ত গুৱাহাটীত ফিল্ম ফেয়াৰ এৱাৰ্ড অনুষ্ঠিত কৰিব বিচাৰিছিল ফিল্ম ফেয়াৰ এৱাৰ্ডৰ উদ্যোক্তাসকলে। ফিল্ম ফেয়াৰ এৱাৰ্ডৰ বাবে ৰাজ্য চৰকাৰে মুকলাই দিছে 30 কোটি টকা, অৰ্থাৎ ৰাজকোষৰ ধনৰে গুৱাহাটীত আয়োজিত হ'ব ফিল্ম ফেয়াৰ এৱাৰ্ড। ইয়াৰ ফলত অসমবাসীৰ কি লাভ হ'ব? ফিল্ম ফেয়াৰ এৱাৰ্ডৰ নামত এইদৰে ধন আবণ্টন দিয়াটো উচিত নে? ৰাজ্য চৰকাৰে কিয় 30 কোটি টকা ব্যয় কৰি ফিল্ম ফেয়াৰ এৱাৰ্ড আয়োজন কৰিব খুজিছে সেয়া প্ৰশ্নৰ বিষয়। কেৱল বিনোদনৰ বাবে 30 কোটি টকা বিনিয়োগ কৰিব বিচাৰিছে নেকি? 30 কোটি টকা যথেষ্ট ধন, এই ধনে ৰাজ্য চৰকাৰে যথেষ্ট উন্নয়নমূলক কাম কাজ কৰিব পাৰিলেহেঁতেন, কিন্তু শেহতীয়াভাৱে মেলামুখী এই চৰকাৰখনে অসমত ফিল্ম ফেয়াৰ এৱাৰ্ড অনুষ্ঠিত কৰি বাহ বাহ ল'ব বিচাৰিছে, যাৰ বাবে 30 কোটি টকা ফিল্ম ফেয়াৰ এৱাৰ্ডক দিবলৈ ৰাজি হৈছে ৰাজ্য চৰকাৰ। ইতিমধ্যে বিত্ত বিভাগে এই 30 কোটি টকা ফিল্ম ফেয়াৰ এৱাৰ্ডৰ বাবে মোকলাই দিছে। কেৱল সেয়ে নহয়, গুৱাহাটীত দিল্লীৰ সংবাদ প্ৰতিষ্ঠান এটাই আয়োজন কৰিব ওলাইছে আন এক অনুষ্ঠান। বেডমিণ্টন খেলুৱৈ গোপী চান্দৰ উপস্থিতিত অনুষ্ঠিত হ'ব এই অনুষ্ঠান। এই অনুষ্ঠানৰ বাবে ৰাজ্য চৰকাৰে ৰাজকোষৰ পৰা উলিয়াই দিছে 5 কোটি টকা। শুনি আচৰিত হ'ব, দিল্লীৰ এটা সংবাদ প্ৰতিষ্ঠানে গোপী চান্দক লৈ গুৱাহাটীত এক অনুষ্ঠানৰ আয়োজন কৰিব, ইয়াৰ বাবে ৰাজ্য চৰকাৰৰ পৰা স্পনচৰশ্বিপ বিচৰা হৈছিল, আৰু ৰাজ্য চৰকাৰেও সকলোকে আচৰিত কৰি সেই সংবাদ প্ৰতিষ্ঠানটোক গোপী চান্দৰ আগমনৰ বাবে 5 কোটি টকা মোকলাই দিছে। তাৎপৰ্যপূৰ্ণ কথা হ'ল যে সদৌ ভাৰত বেডমিণ্টন সন্থাৰ সভাপতিৰ দায়িত্বত আছে স্বয়ং হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব সভাপতিৰ দায়িত্বত থকা অৱস্থাত গোপী চান্দৰ নামত 5 কোটি টকা কিয় চৰকাৰে ব্যয় কৰিব ওলাইছে সেয়া এক প্ৰশ্নৰ বিষয়। উল্লেখযোগ্য যে এইদৰে বিভিন্ন সময়ত চৰকাৰে বিভিন্ন মেলা বা বিভিন্ন অনুষ্ঠানৰ নামত কোটি কোটি ৰাজকোষৰ ধন ব্যয় কৰিছে, অথচ এই ধনেৰে যথেষ্ট উন্নয়নমূলক কাম কৰিব পাৰিলেহেঁতেন চৰকাৰে। আমি সকলোৱে জানো কেইদিনমানৰ পূৰ্বে অসমৰ অভিনেত্ৰী বৰষাৰাণী বিষয়া নিশিতা গোস্বামী আৰু নৃত্যশিল্পী তানভী শৰ্মাক দেখা গৈছিল বিদেশত।
পর্যটন বিভাগের উদ্যোগত আয়োজন করা বিভিন্ন অনুষ্ঠানত অংশগ্রহণ করেছিল। পর্যটন বিভাগে বিদেশের পর্যটক আনবলে বিদেশে পঠাইছিল দল এটা। দুই অভিনেত্রী আর এগারী নৃত্যশিল্পী সহ লন্ডন, স্পেন, ইতালি আদি গেছিল দলট। ইয়ার বাবদ রাজকোষের ব্যয় হয়েছিল প্রায় 3 কোটি টাকা। পর্যটক বিচারিবলে গৈ এই 3 কোটি ব্যয় করা উচিত হয়েছে? এই 3 কোটির বিনিময়ে কিমান পর্যটক স্পেন, ইতালি বা লন্ডনের পর আসব সেয়া প্রশ্নের বিষয়। কিন্তু মেলামুখী সরকারে ইয়াত কোনো কৃপণালি করা নাই, এনে ধরনের ধনের আবন্টন লগে লগে দি দিয়া হয়েছে। ব্যুরো রিপোর্ট, DY365।